মই তোমাক এটা রিকুয়েস্ট কৰিব পাৰোনে লবিতা কি রিকুয়েস্ট প্লিজ তুমি না যাবা মই ইয়াত তোমাৰ অবিহনে অকলে থাকিব নোৱাৰিম লবিতা ইটস ইম্পসিবল রাজ মই জামি তুমি আৰু এক্সকিউজ নিদিবা তোমাক এক্সকিউজ কৰি কৰি আৰু তোমাৰ এক্সকিউজেছবোৰ খুনি খুনি মই ভাগৰি পৰিছো তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত